নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 4th মে এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটো এতিয়া আহিছো আমাৰ নেক্সট আৰ্টিকল আমাৰ আৰ্টিকলটোলৈ পাৰসুট অফ বুদ্ধাছ ৰেলিক্স এতিয়া এই আৰ্টিকলটোত কিহৰ কথা কোৱা হৈছে যি পিপ্ৰাহাৱাৰ ৰেলিক্স ৰিটাৰ্ণ কৰা হৈছে ইণ্ডিয়ালৈ সেই কথাষাৰ কোৱা হৈছে পিপ্ৰাহাৱাৰ ৰেলিক্স এনচিয়েন্ট বোন ফ্ৰেগমেন্টছ হয় আৰু ফিউনাৰাৰী আইটেমছ বিলিভ কৰা হয় ইয়াক এছ'চিয়েটেড আছে হিষ্টৰিকেল বুদ্ধাৰ লগত আৰু এক্সপ্লেইন কৰিছে আৰ্টিকলটোত যে ৰেলিক্স অৰিজিনেলি এক্সকাভেট কৰা হৈছিল 1898 কোনে কৰিছিল ব্ৰিটিছ এষ্টেট মেনেজাৰ উইলিয়াম ক্লেক্সটন পেপে কৰিছিল কলনিয়েল ইণ্ডিয়াত এতিয়া তাৰে কিছুমান যি এক্সকাভেট কৰা হৈছিল ৰেলিক্সৰ কিছুমান মিউজিয়ামত ৰখা হ'ল ব্ৰিটিছৰ দ্বাৰা কেলকাতাত আদাৰ্ছ ৰিমেইন কৰিলে যি পেপে ফেমিলি হয় সেই ফেমিলিটোৰ ওচৰত এতিয়া লাহেকৈ তেওঁলোকে কি কৰিব লৈছিল অকচন কৰিব লৈছিল নিলামি কৰিব লৈছিল এতিয়া এই অকচনটোক ৰখাই ইণ্ডিয়ান গভৰ্ণমেণ্টে কি ধৰণে ইণ্ডিয়ালৈ ঘূৰাই আনিছে সেইটো কিমান মৰেল হয় বা ফিলচফিকেলি কিমান শুদ্ধ হয় আৰু লিগেলি কিমান শুদ্ধ হয় সেই কথাষাৰকে আৰ্টিকলটোত উল্লেখ কৰিছে প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাক কি টাৰ্মছৰ তাৰ এক্সপ্লেনেশ্যন দিয়া থাকে কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো টাৰ্মছৰ আমাৰ এক্সপ্লেনেশ্যন কৈ যাব নোৱাৰো যিটো খুব ইম্পৰ্টেণ্ট সেইটোহে কৈ যাওঁ ষ্টুপা আৰু ৰেলিকুৱাৰী ডিপজিট মানে এতিয়া কি হয় ষ্টুপা হৈছে ডোম শ্বেপৰ এটা বুদ্ধাৰ মনুমেণ্ট হয় হাউচৰ নিচিনা চেক্ৰেট ৰেলিক্স হয় য'ত নেকি কি কৰা থাকে বুদ্ধাৰ ৰিলেটেড যিকোনো ধৰণে যেনেকে ব্ৰন ফ্ৰেগমেণ্ট হ'ল এছেছ হ'ল এই বস্তুবিলাকত তাত ৰখা হয় এতিয়া ব্ৰাহ্মী স্ক্ৰিপ্টে এই কথাষাৰ প্ৰথমেই কৈছে যে বুদ্ধাৰ ৰেলিক্ট আছিল এতিয়া ব্ৰাহ্মী স্ক্ৰিপ্ট হৈছে অল্ডেষ্ট ডেচিফায়াৰ্ড স্ক্ৰিপ্ট অফ ইণ্ডিয়াছ সাবকণ্টিনেণ্ট এতিয়া ট্ৰেজাৰ ট্ৰফ এক্ট 1878 কলনিয়েল ল হয় যিখনে ব্ৰিটিছ গভৰ্ণমেণ্টক ৰাইট দিছিলে ওনাৰশ্বিপ ক্লেইম কৰিবৰ কাৰণে যিকোনো ধৰণৰ ট্ৰেজাৰী বা আৰ্কিঅলজি ভেলিউ যদি তেওঁলোকে প্ৰাইভেট লেণ্ডত পায় সেই বস্তুটো লৈ ল'বৰ কাৰণে কাষ্টডিয়ানশ্বিপ ভাৰ্চেছ ওনাৰশ্বিপ এতিয়া কাষ্টডিয়ানশ্বিপ মানে কি হৈছে যিকোনো এটা অবজেক্ট বা বস্তু টেম্পৰেলি যেতিয়া ট্ৰু ওনাৰজনৰ বিহাফত ৰাখি থয় হোল্ড কৰে তেতিয়া কাষ্টডিয়ানশ্বিপ হয় যেনেকৈ কমিউনিটিৰ নামত হ'ব নেশ্যনৰ নামত হ'ব আৰু ওনাৰশ্বিপ হৈছে এবছলিউট টাইটেল বা ৰাইট হয় তেওঁ চেল কৰিব পাৰে সেই বস্তুটো গিফ্ট দিব পাৰে ডেষ্ট্ৰয়ো কৰিব পাৰে এতিয়া কোৰ্ট হেচিছটো মই যিহেতু ক'লো সেই কি পইণ্টটোত ইয়াতে কি আছে চেক্ৰেট অবজেক্টছ আৰ নট কমডিটিজ ইয়াত কৈছে যে যিবোৰ চেক্ৰেট বস্তু হয় সেইবিলাকক কমডিটিজ বুলি ধৰিব পৰা নাযায় বুদ্ধিছৰ যি ৰেলিক আছিল ডিপজিট ৰিচুৱেলি ইণ্ডিভিজুৱেল হয় ইয়াক এতিয়া কি কৰি ডিভিজিবল কৰিব নোৱাৰি যেনেকৈ ব্ৰিটিছে কৰিলে যে খুব ইম্পৰ্টেণ্ট পাৰ্টটো মিউজিয়ামত ৰাখি থলে যিটো খুব ইম্পৰ্টেণ্ট নহয় ডুপ্লিকেট ষ্টন নিচিনা লাগিলে তেওঁলোকে পেপেক দি দিলে এতিয়া কেনট বি ফ্ৰেগমেণ্টেড ইনটু ইম্পৰ্টেণ্ট ৰেলিক বা ডুপ্লিকেট জুৱেলাৰী এইটো কাম কৰিলে কি হয় ভাইলেট হয় ৰিলিজিয়াছ ডি আৰ্কিঅলজিকেল ইণ্টেগ্ৰিটি থাকে সেই বস্তুটো ভাইলেট হয় এতিয়া ষ্ট্ৰেংথ অফ ইণ্ডিয়াছ লিগেল কেছটো এতিয়া কি হৈছে গভৰ্ণমেণ্টৰ লিগেল নটিছটোৱে মেড কৰিছে কম্প্ৰিহেনচিভ কেছটো objects were never legally owned by the objects were never এতিয়া যি বস্তু আছিল ৰেলিকটো লিগেলিটো তেওঁলোকে ফাইণ্ডাৰ সকলে লিগেলি পোৱা নাছিল সেইটো তেওঁলোকে খানি ইণ্ডিয়াৰ পৰা লৈহে গৈছে they were grave goods inseparable হয় এইটো হিউমেন ৰিমেইনছৰ পৰা এক্সপৰ্টটোৱে কি ভাইলেট কৰে প্ৰিভেইলিং যি ল আছিল সেই ভাইলেট কৰে ইণ্টাৰনেশ্যনেল কনভেনশ্যন ভাইলেট কৰে এতিয়া ডিমাণ্ড কৰে ৰিটাৰ্ণৰ এতিয়া কাষ্টডিয়ানশ্বিপ তেওঁলোকে কাষ্টডিয়ানশ্বিপ যিহেতু ইভেন our generation does not repent into ownership কাষ্টডিয়ানশ্বিপ হিচাপে তেওঁলোকৰ ওচৰত আছিল তেওঁলোকক ওনাৰ বনোৱা নাছিল এটা শিফট কৰা দেখা গৈছে লিগেল ক্লেইম টু ফাইনেন্সিয়েল ট্ৰানজাকচন যেনেকৈ আমি আচলতে কেনেকুৱা হ'ব লাগিছিল আমাৰে বস্তু হয় তেওঁলোকে যদি নি ৰাখিছে আমাক আচলতে ঘূৰাই দিব লাগে কিন্তু এতিয়া কেনেকুৱা হৈছে আমি পইচা দি এইটো ঘূৰাই ল'ম তেনেকুৱা ধৰণৰ প্ৰিন্সিপাল এটালৈ শিফট হৈছে সাপোৰ্টিং এভিডেন্স হিচাপে প্ৰায়ৰ ৰেষ্টিটিউচন ৱৰ্ল্ড ভিউ এতিয়া এওঁলোকে লিগেলিয়ে কি কৰিছে এই বস্তুবিলাক ঘূৰাই পাইছে ৰেষ্টিটিউচন লাইক সানচি ৰেলিক্ট হ'ল আমাৰ ইউফ্ৰন নিয়ছ ক্ৰেটাৰ ইটলি কক হেয়াৰ স্কাল্পচাৰ
own through legal pressure আমি এটা legal pressure নহয় আমি আসলতে পইচা দি ট্ৰানজাকশন কৰি কিনি লোৱাৰ নিচিনা হৈছে এই কথাষাৰকে ইয়াতে উল্লেখ কৰিছে এতিয়া কাউন্টাৰ আৰ্গুমেন্টত এইটো কৈছে যে আমি সোনকালে পালো এতিয়া কৰ্পোৰেট বাইবেক যেহেতু কৰা হৈছে গডৰেজ গ্ৰুপে কিনি আনিছে এতিয়া যদি লং লিগেল আমি লিগেলি পাবৰ কাৰণে ৰৈ থাকো সেইটো সদায় ডিস্ট্ৰেছফুল হয় আৰু লগতে গ্যাৰেণ্টি নিদিয়ে যে আমি খুব সোনকালে পাম এইটো খুব বহুত দেৰি সময়ৰ কাৰণে ৰৈ থাকিব লাগে হিষ্টৰিকেল ইভালুৱেশ্যন যদি ইছ্যুটো চাওঁ তেন্তে আমি দেখিম যে উইলিয়াম ক্লেক্সটন পেপে এক্সকাভেট কৰিছিল ষ্টুপাইন পিপ্ৰা হাৱা ঠিক তেনেকুৱা ধৰণে 1899ত আণ্ডাৰ ট্ৰেজাৰী ট্ৰফ এক্ট ব্ৰিটিছ গভৰ্ণমেণ্টে কি কৰিলে ব্ৰিটিছ ইণ্ডিয়ান গভৰ্ণমেণ্টে লৈ ললে মেইন ৰেলিকুৱাৰ্ছ আৰু বন ৰেলিকবোৰ কেলকাতা মিউজিয়ামত ৰাখিলে আৰু বাকী যি ইম্পৰ্টেণ্ট নাছিল ডুপ্লিকেট জুৱেলাৰী আছিল তেওঁলোকে পেপে ফেমিলিক দি দিল কলনিয়েল লজিক অফ ডুপ্লিকেট এতিয়া কলনিয়েল সময়ত সেইটো লজিক ডুপ্লিকেট এনেকুৱা ধৰণৰটো মানে যি চেক্ৰেট বস্তু হয় তাত আচলতে এই বস্তু ডুপ্লিকেট বা অৰিজিনেল সেই কথাষাৰ খাপ নাখায় পষ্ট ইণ্ডিপেণ্ডেন্সত চাইলেন্স দেখিলো ঠিক মে 2025ত অকশ্যন এনাউন্স কৰা হ'ল এতিয়া চুট বাইজ হংকং অকশ্যন লিষ্টেড পিপ্ৰা হাৱা ৰেলিক আৰু কনচাইন বাই দা পেপ ডিচেণ্ডেণ্ট সকলে কনচাইন কৰিলে পোষ্ট নটিচ ডেভেলপমেণ্ট ইনষ্টিড অফ লিগেল বেটল পাব্লিক প্ৰাইভেট এৰেঞ্জমেণ্ট ইমাৰ্জ হ'ল গডৰেজ গ্ৰুপে একুৱাইড কৰিলে এই ৰেলিকটো আৰু প্ৰেজেণ্ট ডে যদি চাওঁ কেছ নাও চিটছ অন এ ক্ৰছ ৰোড হুৱাইল অবজেক্টছ আৰ হোম মেথড অফ দেয়াৰ ৰিটাৰ্ণ যিটো মেথডত লোৱা হৈছে সেইটোৱে কিন্তু এতিয়া কি হৈছে ইণ্ডিয়া চেক্ৰেট হেৰিটেজৰ মেথডটো ভাল হোৱা নাই বুলি অথৰগৰাকী ইয়াতে এতিয়া উল্লেখ কৰিছে এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ কাৰেক্টিভ জাষ্টিচ ভাৰ্চেছ মাৰ্কেট এক্সচেঞ্জ এতিয়া ৰেষ্টিটিউটৰ ডিবেটটো কিহত ৰেষ্ট হৈ আছে কাৰেক্টিভ জাষ্টিচৰ ওপৰত আইডিয়াটো যে হিষ্টৰিকেল ৰংছ বা কলনিয়েল যি ৰিমুভেল হৈছিল সেইটো মাষ্ট বি কি কৰিব লাগে একনলেজ কৰিব লাগে আৰু ৰিভাৰ্চ কৰিব লাগে বস্তুটো ৰিটাৰ্ণ কৰি ৰাইটফুল যোন অনাৰ হয় তেওঁলোকক এতিয়া কণ্ট্ৰাষ্ট ৱেত আমি এইটো কাৰেক্টিভ জাষ্টিচ হয় কিন্তু আমি মাৰ্কেট এক্সচেঞ্জত দেখা পোৱা গৈছে ইয়াৰ ফলত ইউজ কৰিছে এতিয়া প্ৰাইচটোৰ ডিছপিউট সেটেল কৰিবৰ কাৰণে প্ৰিন্সিপাল অফ নন কমডিফিকেশ্যন চাৰ্টেন গুডছ যেনেকৈ এনেকুৱা ধৰণৰ বস্তুবোৰ মাৰ্কেট ভেলিউ বেয়ণ্ডত থাকে মাৰ্কেট ভেলিউ তাত লগাব নোৱাৰি যেনেকৈ চেক্ৰেট ৰেলিক হৈ গ'ল কালেক্টিভ কালচাৰেল আইডেণ্টিটি হিউমেনৰ যি ৰিমেইনছ হয় ফিলচফিকেলি এনেকুৱা অবজেক্টছবোৰ বিলং টু দ্য ৰিলম অফ চেক্ৰেট গুডছ যিবোৰ নেকি which are inalienable. Buying them back not only compromise this principle but signals that commodification, if followed by a generous buyer, is acceptable. গতিকে কমডিফিকেশ্যন কৰিব নালাগিছিল এতিয়া কাষ্টডিয়ানশ্বিপ এজ এ এথিকেল কনচেপ্ট আইডিয়া এইটোত আছে যে ওৱান কেনট ইনহেৰিট ওনাৰশ্বিপ ফ্ৰম এ কাষ্টডিয়ান এতিয়া কাষ্টডিয়ান হৈ থাকিলে ওনাৰশ্বিপটো আমি ৰাইট কি কৰিব নোৱাৰে ইনহেৰিট কৰিব নোৱাৰে বুলি কৈছে ফিলচফিকেলি গ্ৰাউণ্ড কোড হৈ আছে কনচেপ্ট অফ ট্ৰাষ্টিশ্বিপ কাৰ এইটো কনচেপ্ট আছিল গান্ধীজীৰ আছিল এতিয়া এইটো ভাইলেট কৰা দেখা গৈছে ইয়াৰ ফলত এতিয়া নেক্সট আহিছো মাল্টি ডাইমেনশ্যনেল এনালাইচিছ ছচিয়েলত কি ইছ্যু টাচেছ কৰে কালেক্টিভ মেমৰি আৰু লগতে চিভিলাইজেশ্যনেল প্ৰাইড ৰিলেশ্যনশ্বিপ ইম'চনেল ৰিলেশ্যনশ্বিপ অফ দ্য কমিউনিটিজ আৰু পলিটিকেলি ৰিফ্লেক্ট কৰে পলিটিক্স অফ ডিকলনাইজেশ্যন আৰু ইণ্ডিয়াছ এছাৰশ্যন অফ চিভিলিয়ান agency in global heritage dispute ahe state or shift from legal challenge to negotiated acquisition raises question of policy coherence or precedence ঠিক তেনেকুৱা ধৰণে এথিকেলি যদি চাওঁ হিউমেন ৰিমেইনছ আৰু চেক্ৰেট ডিপজিটছ অকুপাই এ হায়াৰ এথিকেল থ্ৰেছহল্ড গতিকে কাৰেক্টিভ জাষ্টিচটো ইয়াত এথিকেল হ'ব লাগিছিল ইণ্টাৰনেশ্যনেল কেছ ইজ পাৰ্ট অফ ৱাইডাৰ গ্ল'বেল মুভমেণ্ট অফ ৰেষ্টিটিউশ্যন যেনেকৈ ঘূৰাই দিয়া বস্তু মিউজিয়াম ইনভলভ হৈ আছে অকশ্যন হাউচেছ বা ফৰ্মাৰ কলনিজ ইকনমিক যদি কালচাৰেল অবজেক্টছ ইন দ্য গ্ল'বেল মাৰ্কেট কেন বিকাম হাই ভেলিউ এছেট এতিয়া লিংকেজেছ দিয়া আছে NCERT এই টপিকটো ৰিলেটেড ইয়াতে UPSC চিলেবাছ দিয়া আছে ৱে ফৰৱাৰ্ড লেজিছলেটিভ ক্লিয়াৰিটি আনিব লাগিব এমেণ্ড কৰিব লাগিব এণ্টিকুৱেটেৰিজ আৰু এক্ট ট্ৰেজাৰী এক্ট 1972 এক্সপ্লিচিটলি ডিক্লেয়াৰ কৰিব লাগিব অল যি আৰ্কিঅলজিকেল ফাইণ্ড অফ ৰিলিজিয়াছ থাকে বা ফিউনাৰী নেচাৰহে পোষ্ট ফেক্টৰ ৰিকগনাইজ এজ পাৰ্ট অফ চেক্ৰেট ডিপজিট হিচাপে প্ৰাইভেট টাইটল ইয়াতে দিব নালাগিব প্ৰয়েক্টিভ ইনভেন্টৰী আৰু ট্ৰেকিং কৰিব লাগিব এষ্টাব্লিছ কৰিব লাগিব ডেডিকেটেড হেৰিটেজ ইণ্টেলিজেন্স ইউনিট এটা আৰ্কিঅলজিকেল চাৰ্ভে অফ ইণ্ডিয়াৰ আণ্ডাৰত আৰু CBI মেপ কৰিবৰ কাৰণে
অবজেক্টস ফ্ৰম নন কলনিয়েল এৰা এক্সকাভেশ্যন ক'ত আছে আনট্ৰেছ যদি হৈ আছে এইবোৰ ঘূৰাই আনিবৰ কাৰণে ইণ্টাৰনেশ্যনেল বাইলেটাৰেল এগ্ৰিমেণ্ট আমি কৰিব লাগিব ষ্ট্ৰেংথেন কৰিব লাগিব ডিপ্ল'মেটিক মাছল পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ উইথ বাউণ্ডাৰীজ এতিয়া এনকাৰেজ কৰিব লাগিব কৰ্পৰেট ফিলান্থ্ৰপি ফৰ হেৰিটেজ কনজাৰ্ভেশ্যনৰ কাৰণে আৰু লগতে তেওঁলোকৰ লগত পাৰ্টনাৰশ্বিপ কৰিব লাগিব এডুকেট আৰু চেঞ্চিটাইজ ৰান চিটিজেন এৱেৰনেছ কেম্পেইন এটা কৰিব লাগিব যাতে চিটিজেনসকলৰ মাজত এৱেৰনেছ আহে আৰু ক্ৰিয়েট নেশ্যনেল ৰেষ্টিটিউশ্যন ফাণ্ড ইয়াতে PYK দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড এতিয়া আহিছো আমাৰ নেক্সট আৰ্টিকেলটো হৈছে ইণ্ডিয়াছ কেপিটেল একাউণ্ট অবচেছন ইয়াতে অথৰগৰাকীয়ে উল্লেখ কৰিছে যে ইণ্ডিয়াৰ আচলতে কেপিটেল একাউণ্টৰ অবচেছন এটা আছে যিটো হ'ব নালাগে কেপিটেল একাউণ্ট অবচেছনতকৈ এতিয়া কিহৰ ওপৰত গুৰুত্ব দিব লাগে কাৰেণ্ট একাউণ্টৰ ওপৰতো গুৰুত্ব দিব লাগে কাৰেণ্ট একাউণ্টত যদি এক্সপৰ্টটো বাঢ়ি যায় বা তেনেকুৱা ধৰণৰ আৰ্নিং আহে তেতিয়া কেপিটেল একাউণ্টত ইমান অবচেছ নহ'লেও হয় এই কথাষাৰ আৰ্টিকেলটোত উল্লেখ কৰিছে কাৰেণ্ট একাউণ্ট কি হয় কম্পনেণ্ট হয় বেলেঞ্চ অফ পে'মেণ্টৰে আৰু ইয়াত ৰেকৰ্ড কৰা যায় কাণ্ট্ৰি এখনৰ ট্ৰানজাকশ্যন গুডছৰ ক্ষেত্ৰত ট্ৰেড বেলেঞ্চ বা ছাৰ্ভিচ প্ৰাইমেৰী ইনকামৰ ক্ষেত্ৰত কেপিটেল একাউণ্টত পাৰ্ট অফ বেলেঞ্চ অফ পে'মেণ্ট য'ত নেকি ট্ৰেক কৰা হয় নেট এক্সচেঞ্জ ইন এ কাণ্ট্ৰিজ ফৰেন এছেট আৰু লাইবিলিটিজ ইয়াত ইনক্লুড হৈ থাকে কেপিটেল একাউণ্টত ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট পৰ্টফলিঅ' ইনভেষ্টমেণ্ট এক্সটাৰ্নেল কমাৰ্চিয়েল বৰয়িং এটচেট্ৰা বেলেঞ্চ অফ পে'মেণ্ট মানে কি হয় ডাবল এণ্ট্ৰি একাউণ্টিং চিষ্টেম হয় য'ত নেকি ট্ৰানজাকশ্যনবোৰ লিখা থাকে বা ৰেকৰ্ড কৰা থাকে ৰেচিডেণ্টসকলৰ কাণ্ট্ৰি এখনৰ আৰু লগতে ৰেষ্ট অফ দ্য ৱৰ্ল্ডৰ অভাৰ এ পিৰিয়ড অফ টাইম এতিয়া কোৰ্ট হেচিছটো হৈছে যে 1950 পিছৰ পৰা আমাৰ মেক্ৰ' ইকনমিক যিটো পলিচি হয় সেই পলিচিটো বেলেগ হৈ গৈছে মানে ফিক্সেড কৰিছে বিশেষকৈ ইণ্টাৰেষ্টেড কিহৰ ওপৰত কেপিটেল একাউণ্টৰ ওপৰত যাতে ফৰেন লোনছ আমি বেছিকৈ পাওঁ এড পাওঁ লেটাৰ ইনভেষ্টমেণ্ট ইনফ্ল' যাতে হৈ থাকে কিন্তু আণ্ডাৰ ভেলু কৰা দেখা গৈছে কাৰেণ্ট একাউণ্টৰ পাৰ্টিকুলাৰলি এক্সপৰ্ট এতিয়া কাৰেণ্ট একাউণ্টৰ আণ্ডাৰত যিহেতু এক্সপৰ্ট আহে যদি কাৰেণ্ট একাউণ্টটো ভাল হৈ থাকে তাৰমানে এক্সপৰ্ট বাঢ়িছে সেই এক্সপৰ্টটো বাঢ়িলেওতো আমাৰ ইনভেষ্টমেণ্টত কাম দিব সেই কথাষাৰত বেছিকৈ গুৰুত্ব নিদিয়ে বুলি অথৰগৰাকীয়ে কৈছে ফাণ্ডামেণ্টেল প্ৰিমাইজ হোৱাট ইউ ডোণ্ট আৰ্ণ ইউ বৰো বিকেম এম্বেডেড এতিয়া যিমান আৰ্ণ নকৰে আপুনি বৰো কৰিব লাগিব ধাৰ ল'ব লাগিব সেই কথাষাৰ ইয়াতে লিংক হৈ আছে এটা কৈছে যে ইনষ্টিট মানে কি কৰিব লাগিছিলে বিল কৰিব লাগিছিল আৰ্নিং কেপাচিটিটো এক্সপৰ্টৰ দ্বাৰা আৰ্নিং কেপাচিটিহে বঢ়াব লাগিছিল গভৰ্ণমেণ্টে কিন্তু লাহেকে কিহৰ ওপৰত লাহেকে নহয় তেওঁলোকে 50ৰ পৰাই প্ৰিফাৰ কৰে কেপিটেল ইনফ্ল'ছৰ ওপৰত যাতে বাহিৰৰ পৰা FDI আহে ফাইনেন্স এচেঞ্চিয়েল যি ইম্পৰ্টছ আছে আৰু ডেভেলপমেণ্ট প্লানৰ কাৰণে এতিয়া ষ্ট্ৰাকচাৰেল ডিপেণ্ডেঞ্চ এটা ই ক্ৰিয়েট কৰিছে মহালানবিছ এফেক্টৰ পৰা ইয়াক বেছিকৈ দেখা পোৱা গ'ল যিহেতু কেপিটেল ইনটেনচিভ আছিল ছেকেণ্ড 5 year প্লান ডাঙৰ প্লান প্ৰজেক্ট হাতত লৈছিল ইয়াৰ ফলত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ কাৰণে কাম কৰিব বিচাৰিছিল তেতিয়া যিহেতু মেট থ্ৰু এইটো ছেকেণ্ড 5 year প্লানটো লোনছ আৰু গ্ৰাণ্টছৰ দ্বাৰা ৰেডাৰ দেন আৰ্নিং ফৰেন এক্সচেঞ্জ থ্ৰু এক্সপৰ্ট গতিকে ডেলিভাৰেটলি পলিচি চইচ আছিল আৰু ই লাহে লাহে কি হ'ব ধৰিলে এনেকুৱা ধৰণেই হৈ যাব ধৰিলে আৰু ষ্টিল এনেকুৱা এটা টাইম এতিয়াও পাইছেহি ইণ্ডিয়াৰ তেতিয়া কিন্তু তাৰ আগত 2%ৰ ওচৰা ওচৰি ৱৰ্ল্ড ট্ৰেডত ইণ্ডিয়াৰ ছিগনিফিকেণ্ট শ্বেয়াৰ আছিল এতিয়া 1.7 1.8% হে এপ্ৰক্সিমেটলি এডমিনিষ্ট্ৰেটিভ পেকিং অৰ্ডাৰ মেজৰ বাট আণ্ডাৰ এপ্ৰিচিয়েটেড কল হৈছে ডিভিজন অফ ৱৰ্ক বিটুইন কাৰ মাজত ফাইনেন্স মিনিষ্ট্ৰীৰ মাজত আৰু কমাৰ্চ মিনিষ্ট্ৰীৰ মাজত এতিয়া ফাইনেন্সে কি কণ্ট্ৰল কৰে কেপিটেল একাউণ্ট কণ্ট্ৰল কৰে নেগচিয়েশ্যনৰ কাৰণে এক্সটাৰ্নেল ডেট মেনেজমেণ্টৰ কাৰণে আৰু এইটো বহুত ইম্পৰ্টেণ্ট হৈ যায় চুপিৰিয়ৰ ইনফ্লুৱেঞ্চ গতিকে থাকি যায় কমাৰ্চে কি মেনেজ কৰে এতিয়া কমাৰ্চ মিনিষ্ট্ৰী ট্ৰেড আৰু কাৰেণ্ট একাউণ্টেও কিন্তু set lower in the hierarchy এতিয়া ইয়াক বেছি ইন্টাৰেষ্ট দিয়া গতিকে নাযায় বাজেটাৰী প্ৰায়ৰিটিজ ইনভেৰিয়েবলি ফেভাৰ কিহক কৰে কেপিটেল একাউণ্ট এছপেক্টত কৰে ঠিক তেনেকুৱা ধৰণে কলনিয়েল হেংএভাৰ আৰু ডেপ ফবিয়া কলনিয়েল সময়ত কিন্তু তেওঁলোকে বেছিকে কেপিটেল একাউণ্টতহে গুৰুত্ব দিছিল আৰু ডেপটো ল'ব নিবিচাৰে ইণ্ডিয়াই বেছিকে এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনত যদি ইছ্যুটো চাওঁ 1947ৰ আগতে ইণ্ডিয়ান ইকনমি ফুল্লি ইণ্টিগ্ৰেট হৈ আছিল ব্ৰিটিছ এম্পায়াৰৰ লগত তেওঁলোকে বেছিকে ইণ্টাৰেষ্ট দিছিল কাৰেণ্ট একাউণ্টৰ ওপৰত বেছিকৈ ইণ্টাৰেষ্ট দিছিল 50ৰ পৰা 56ত যদি চাওঁ প্লানিং বিগিনছ ফাৰ্ষ্ট প্লানিং মডেষ্ট আছিল 56ৰ পৰা 66 মহালানবিছ এৰা ছেকেণ্ড ফাইনেন্সিয়েল ইয়াৰ প্লান ফৰ্মেলি এণ্ট্ৰেন্স কৰা হ'ল কেপিটেল একাউণ্ট অবচেছন তেতিয়াৰ পৰা 66 to 91ত ডিপনিং হ'ল ISR আৰু ক্ৰাইচিছ চাইকলছ দি ভেলুৱেশ্যন কৰা হ'ল 1966ত আণ্ডাৰ প্ৰেছাৰ আৰু ফৰেন এক্সচেঞ্জ ৰেগুলেশ্যন এক্ট 1973 অনা হ'ল আৰু শ্বিফ্ট কৰিলে এক্সট্ৰিম ইম্পৰ্ট ছাবষ্টিটিউশ্যন ক্ৰিয়েটেড এভাৰ ৱাইডনিং গেপ এটা আমি দেখিবলৈ পালোঁ 1991ৰ ৰিফৰ্মৰ পিছৰ পৰা আমি কি দেখিছোঁ লিবাৰেলাইজেশ্যনে অপেন কৰিলে কেপিটেল একাউণ্টক
Foreign direct investment, foreign portfolio investmentor যেতিয়া gradually dismantle কৰিলে industrial licensing to core bias still persist হৈ আছে আৰু বৰ্তমান যদি আমি চাওঁ ইণ্ডিয়াৰ কি হয় শ্বেয়াৰ অফ ৱৰ্ল্ড মাৰ্চেণ্ডাইজ এক্সপৰ্টত ইণ্ডিয়া এতিয়া 1.8% বিলো পটেনচিয়েল লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ মাৰ্কেণ্টেলিষ্ট ডেভেলপমেণ্টেলিষ্ট হাইব্ৰিডৰ কথা ইয়াতে কোৱা হৈছে প'ৰ যিসকল কাণ্ট্ৰি হয় কিহৰ ওপৰত মাষ্ট ইম্পৰ্ট কেপিটেল গুডছ টু ইণ্ডাষ্ট্ৰিয়েলাইজ কৈছে যে কেপিটেল গুডছটো ইম্পৰ্ট কৰিব লাগে ইণ্ডাষ্ট্ৰিয়েলাইজ কৰিবৰ কাৰণে প'ৰ কাণ্ট্ৰিয়ে আৰু চিন্স এক্সপৰ্ট কেনট ফাইনেন্স ইটছ অভাৰনাইট যিহেতু এক্সপৰ্ট কৰিবৰ কাৰণে প্ৰথমে আমাৰ মেনুফেকচাৰিং ফেক্টৰটো ভাল কৰি ল'ব লাগিব আৰু ইণ্ডিয়াই কেতিয়াও মেনুফেকচাৰিং ফেক্টৰটো প্ৰথমতে ভালেই নকৰিলে গতিকে ষ্টেটে কিন্তু মেনেজ কৰি থাকিব লাগিব কেপিটেল ফ্ল'টো গতিকে ইট কম্বাইন কৰে মাৰ্কেণ্টেলিষ্ট ডিষ্ট্ৰাষ্ট অফ ডেপ মৰেল ষ্টিগমা কিহৰ লগত ষ্ট্ৰাকচাৰেল বিলিফৰ লগত যে ডেভেলপিং কাণ্ট্ৰিজ ফেচ কৰে ইনইলাষ্টিক এক্সপৰ্ট ডিমাণ্ড পাৰ্টিকুলাৰলি ফৰ প্ৰাইমেৰী গুডছ গতিকে কিহৰ ওপৰত বেছিকৈ গুৰুত্ব দি থাকিলে কেপিটেল একাউণ্টৰ ওপৰত borrowing fallacy underlying assumption was that what matters is net external source transfer আৰু as long as capital account fill the gap current account could wait গতিকে কিহৰ ওপৰত গুৰুত্ব দিয়ে যে কাৰেণ্ট একাউণ্টে ৱেইট কৰিব কাৰেণ্ট একাউণ্টটো দেখা যাব মানে কেপিটেল একাউণ্টে যিহেতু এতিয়া গেপটো ফিল কৰিব পাৰিছে কেপিটেল ফ্ল' হৈ আছে গতিকে এইটো কি ট্ৰিট কৰে কাণ্ট্ৰিজ এক্সটাৰ্নেল আৰ্নিং কেপাচিটিটো যে ছেকেণ্ডাৰী ভেৰিয়েবল হয় সেইটো আচলতে এইটো প্ৰাইমেৰী হ'ব লাগে এক্সপৰ্টটোৱে বেষ্ট হয় দেয়াৰ বাই ৰিভাৰ্চিং দ্য কেজুৱেল চেইন এতিয়া growth was to come from capital accumulation financed by debt not from global market integration through comparative advantage ইয়াকে এতিয়া মাল্টিডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চাইটিৰ ক্ষেত্ৰত যদি নেগলেক্ট কৰে কাৰেণ্ট একাউণ্ট ষ্টাৰ্ভ কৰিব কাৰেণ্ট একাউণ্টৰ দ্বাৰা যিহেতু আমাৰ এক্সপৰ্ট ছেক্টৰটো ভাল হয় এতিয়া যদি নেগলেক্ট কৰা যায় তেতিয়া লেবাৰ ইণ্টেনচিভ যি এক্সপৰ্ট ইণ্ডাষ্ট্ৰিজ আছে সেইবিলাকত ইম্পেক্ট পৰিব বিশেষকৈ উইমেনসকলক তেওঁলোক বিশেষকৈ জড়িত থাকে টেক্সটাইলৰ লেডাৰ ছেক্টৰত হয় ছেমি স্কিল আৰু আনস্কিল লেবাৰসকলক ইম্পেক্ট পৰিব পলিটিকেলি কেপিটেল একাউণ্ট ফিক্সেশ্যন গিভছ কৰে দিয়ে মানে কেপিটেল একাউণ্টটো ফিক্স থাকিলে ইমেন্স পাৱাৰ দিয়ে ফাইনেন্স মিনিষ্ট্ৰীক আৰু এলিট যি বিউৰ'ক্ৰেচি আছে তেওঁলোকক মেনেজ কৰিবৰ কাৰণে এড আৰু বৰোয়িংছ নিজৰ কাণ্ট্ৰিৰ কাৰণে চাইডলাইনিং কমাৰ্চ মিনিষ্ট্ৰী আৰু ট্ৰেডিং কমিউনিটি ঠিক তেনেকুৱা ধৰণে লিগেলি যদি চাওঁ ফ্ৰেমৱৰ্ক অফ ফেৰা আৰু লেটাৰ ফেমা far more concern her regulating capital account transaction hai current account convertibility was achieved 1994 আৰু ethically যদি চাওঁ prioritizing capital account management over export generation is ethically questionable হয় বুলি কৈছে ইয়াতে internationally India's low share of global marketত যিটো low share আছে exporter weaken কৰে voice to international forum like World Trade Organization এতিয়া ইকনমিক এট দ্য মেক্ৰ' লেভেলত কি হয় অবচেশ্যন উইথ কেপিটেল একাউণ্ট ক্ৰিয়েট কৰে টুইন ডেফিচিট এটা ৰিস্ক আৰু এক্সচেঞ্জৰ এপ্ৰিচিয়েশ্যন চাইকেলটো লিংকেজেছ দিয়া আছে এনচিআৰটি আৰ্টিকেলটোৰ লগত ৰিলেটেড ইউপিএছচি চিলেবাছ ৱে ফৰৱাৰ্ডত যদি চাওঁ ইনষ্টিটিউচনেল ইঞ্জিনিয়াৰিং কৰিব লাগিব ক্ৰিয়েট কৰিব লাগিব ষ্টেচুটৰী এক্সটাৰ্নেল ছেক্টৰ পলিচিবোৰ য'ত নেকি চেয়াৰ্ড বাই কোনে কৰিব প্ৰাইম মিনিষ্টাৰ বা ফাইনেন্স মিনিষ্টাৰে ইকুৱেলি এম্পাৱাৰ্ড ৰিপ্ৰেজেণ্টেশ্যন থাকিব লাগিব কমাৰ্চ টেক্সটাইল এমএছএমই লেবাৰ মিনিষ্ট্ৰী এলাইন কৰিব লাগিব এক্সচেঞ্জ আৰু ট্ৰেড পলিচি আৰবিআই আৰু ডিইএ মাষ্ট চিষ্টেমেটিকেলি ফেক্টৰ ইন দ্য ৰিয়েল এক্সচেঞ্জ ফৰেন ৰিয়েল ইফেক্টিভ এক্সচেঞ্জ ৰেট ৰিৰ আৰু ইটছ ইম্পেক্ট অন এক্সপৰ্ট কম্পিটিটিভনেছ আনলক কৰিব লাগিব লেবাৰ ইণ্টেনচিভ এক্সপৰ্ট ছেক্টৰটো যেনেকৈ লেডাৰ ফুটৱেৰ হাই ইলেক্ট্ৰনিক্স এছেম্বলছ এইটোৱে কি বিচাৰে ফ্লেক্সিবল লেবাৰ ল প্লাগ এণ্ড প্লে ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক আৰু ৰিফ্ৰেম কৰিব লাগিব ডেফ্টৰ যি ধাৰ লোৱা নেৰেটিভটো এনকাৰেজ কৰিব লাগিব মেচিয়ৰ পাব্লিক ডিছকোৰ্চ য'ত নেকি ডিষ্টিংগুইছ থাকিব বিটুইন প্ৰডাক্টিভ এক্সটাৰ্নেল গ্ৰেপ আৰু ইম্প্ৰুডেণ্ট বৰোয়িঙৰ মাজত ষ্ট্ৰেটেজিক ছেক্টৰেল কনভাৰ্জেঞ্চ কৰিব লাগিব এতিয়া ইয়াৰে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড নেক্সট আহিছো আমাৰ আৰ্টিকেলটোলৈ এইটো হৈছে MSP মেথডলজি should reflect changing reality এতিয়া যি MSP মিনিমাম ছাপোৰ্ট প্ৰাইচ কোনে দিয়ে ইণ্ডিয়ান গভৰ্ণমেণ্টে দিয়ে কিছুমান বস্তুৰ টেষ্ট আমাৰ যি প্ৰডাক্ট যেনেকৈ ৰাইচ হ'ল হুইট হ'ল এনেকুৱা ধৰণৰ বস্তুৰ কাৰণে যি ফাৰ্মাৰ্ছসকলক ছাপোৰ্ট প্ৰদান কৰে এই যি MSP যেতিয়া ছেট কৰা হয় সেই MSPৰ ছেট কৰা মেথডলজিটো চেঞ্জ কৰিব লাগিব বুলি আৰ্টিকেলটোত 18 গৰাকীয়ে উল্লেখ কৰিছে ইয়াক বেছিকৈ আপডেট কৰিব লাগিব যদিও MSP বেছড অন ষ্ট্ৰাকচাৰেল কষ্ট এষ্টিমেশ্যন ফ্ৰেমৱৰ্ক কিন্তু ই কিহৰ ওপৰত কষ্ট এষ্টিমেশ্যন ফ্ৰেমৱৰ্কৰ ওপৰত যদিও ইয়াক এতিয়া বনোৱা হৈছে তথাপিও কিন্তু ইয়াৰ আউটডেটেড ডেটা ব্যৱহাৰ কৰা হয়
কিয়নো ইয়াত 2-3 ইয়াৰ্ছৰ পুৰণা ডাটা ব্যৱহাৰ কৰা হয় বুলি অথৰগৰাকীয়ে উল্লেখ কৰিছে ইয়াতে মিছমেটছ থাকে গতিকে একচুৱেল ফাৰ্মিং কষ্ট আৰু MSP ভিতৰত বুলি অথৰগৰাকীয়ে কৈছে এতিয়া MSP ক'লোৱে যিহেতু গ্যাৰান্টিড ফ্লোৰ প্ৰাইচ হয় এটা প্ৰাইচত গভৰ্ণমেণ্টে কিনি লয় ফাৰ্মাৰ্ছৰ পৰা যেনেকৈ হুইট হ'ল ৰাইচ হ'ল কম্প্ৰিহেনচিভ স্কিম ফৰ ষ্টাডিং কষ্ট অফ কাল্টিভেশ্যন এইটো চেন্ট্ৰেল স্কিম হয় কাৰ আণ্ডাৰত আছে ডাইৰেক্টৰ অফ ইকনমিক্স আৰু ষ্টেটিষ্টিকৰ আণ্ডাৰত আছে য'ত নেকি কালেক্ট কৰা হয় ফিল্ড লেভেল ডেটা অন পেইড আউট কষ্টৰ ডাইৰেক্টৰেট অফ ইকনমিক্স এণ্ড ষ্টেটিষ্টিক নডেল এজেঞ্চি হয় আণ্ডাৰ মিনিষ্ট্ৰী অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্ছ ৱেলফেয়াৰ ৰেছপনচিবল কিহৰ কাৰণে এগ্ৰিকালচাৰ ষ্টেটিষ্টিকৰ কাৰণে আৰু ইয়াতে ট্ৰাইনিয়েল ব্লক চেম্পলিং ডিজাইন এইটো উল্লেখ আছে খুব ট্ৰাইনিয়েল মানে হৈছে ছাৰ্ভে মেথড য'ত নেকি set of sample villages studied কিমান বছৰৰ কাৰণে কৰা হয় 3 consecutive yearৰ কাৰণে কৰা হয় after which যাৰ পাছত fresh set of villages is select কৰা হয় rotation aims to reduce respondent fatigue ঠিক তেনেকুৱা ধৰণে কি কোৰ্ট হেচিছটো এতিয়া কি হৈছে যদিও MSP বৰ্তমান যিটো চিষ্টেম হয় এইটো ষ্ট্ৰাকচাৰেলি ষ্টেবল কেতিয়া হয় নৰ্মেল টাইমত হয় কিন্তু সাফাৰ কৰে মিছ এলাইনমেণ্ট কেনেকুৱা সময়ত প্ৰাইচ শ্বকছ যেতিয়া ইনপুট প্ৰাইচ যেতিয়া বাঢ়ি যায় ইনপুটৰ প্ৰাইচ যেনেকৈ চিডছৰ হওক ছাপ'জ ফাৰ্টিলাইজাৰ হওক বিকজ কাৰণ ইয়াৰ কষ্ট এষ্টিমেট কিহৰ ওপৰত বেছ থাকে 2-3 বছৰ অল্ড ডেটাৰ ওপৰত বেছ থাকে কি পইণ্টছত আছে লেক ইন কষ্ট ডেটা কম্প্ৰিহেনচিভ কষ্ট এষ্টিমেশ্যন স্কিমটোত ইয়াতে কি কথা কোৱা হৈছে চেম্পল ৰোটেশ্যন চাইকেল য'ত villages observe for 3 years before being replaced এইটো ডিলে কৰে ৰিফ্লেকশ্যন অফ ৰিচেণ্ট কষ্ট স্পাইক্স যেনেকৈ 21-22 চনত ফাৰ্টিলাইজাৰ ফুয়েল প্ৰাইচ বঢ়া দেখা গৈছিল ইনপুট প্ৰাইচ শ্বক এক্সাম্পল এতিয়া ইয়াতে কি কোৱা হৈছে গ্লোবেল যি ফাৰ্টিলাইজাৰ প্ৰাইচ এতিয়া 21-22ত বাঢ়িলে ডিজেলৰ প্ৰাইচ বাঢ়িলে কিন্তু কষ্ট এষ্টিমেশ্যন কিন্তু ইয়াৰ আণ্ডাৰত কৰা এনেকুৱা ধৰণে কৰা নগ'ল MSP কিয়নো ইয়াতে পুৰণা ডাটা ইউজ কৰা হয় হিডেন আণ্ডাৰ এষ্টিমেশ্যন অফ ৰিকুৱাৰ্ড MSP এতিয়া ৰিচাৰ্চত কি ছাজেষ্ট কৰিছে যে যদি ৰিয়েল প্লট লেভেল কষ্ট একিউৰেটলি কেপচাৰ কৰা হয় MSP কিন্তু বহুত কেইটা ক্ৰপছৰ কাৰণে বঢ়াব লাগিব 20-30% বঢ়াব লাগিব মেকানাইজেশ্যন পেটাৰ্ণ শিফ্ট এতিয়া গভৰ্ণমেণ্টৰ স্কিম আছে SMAM ৰেপিডলি ইয়াত এক্সপাণ্ড কৰা যায় কাষ্টম হায়াৰিং চেণ্টাৰক চেঞ্জ কৰা যায় কেনেকুৱা ধৰণে স্মল ফাৰ্মাৰ্ছ এক্সেছ মেচিনাৰী ছাৰ্ভেটোত কি ডিজাইন কৰা হৈছে ষ্টিল এজিউম কৰা হৈছে ওনাৰশ্বিপ বেছড কষ্ট পেটাৰ্ণ পটেঞ্চিয়েলি মিছক্লাছিফাই কৰা হয় মেচিনাৰী কষ্ট অলদো দ্য ফ্ৰেমৱৰ্ক কি কৰিছে ডিষ্টিংগুইছ কৰিছে ওন ভাৰ্চেছ হায়াৰ্ড মেচিনাৰী এইবিলাকো বস্তু এতিয়া হায়াৰ্ড মেচিনাৰী হয় নে নিজৰ মেচিনাৰী হয় ইয়াৰোতো কি কৰিব লাগিব হিচাপ কৰিব লাগিব MSP মেথডটো বনোৱাৰ আগতে প্ৰকিউৰমেণ্ট ভাৰ্চেছ প্ৰাইচ চিগনেল MSP ৱৰ্কছ মোৰ এজ এ কেনেকুৱা ধৰণে প্ৰকিউৰ্ড ব্ৰেক এচিউৰেঞ্চ হিচাপে কাম কৰে দেন পিয়ৰ প্ৰাইচ চিগনেল এতিয়া ষ্টেট যিবিলাক ষ্টেটত ষ্ট্ৰং প্ৰকিউৰমেণ্ট আছে যেনেকৈ ৰাইচ আৰু হুইটৰ কাৰণে পাঞ্জাৱত আছে তেওঁলোকে মনোক্ৰপিঙতে ব্যস্ত হৈ থাকে কি নকৰে ডাইভাৰ্চিফিকেশ্যন নকৰে ক্ৰপছৰ 2 ষ্টেজ ইম্পেক্ট আছে ষ্টেবল পেৰিয়ডছত গেপ বিটুইন MSP আৰু একচুৱেল কষ্ট ৰিমেইনছ লিমিটেড আৰু চিষ্টেম ফাংচনছ ফেয়াৰলি কিন্তু ভলেটাইল পেৰিয়ডছত লেক কষ্ট এষ্টিমেশ্যন কম্প্ৰেছ ৰিয়েল ফাৰ্মাৰ প্ৰফিটেবিলিটি ইভেন ৱেন MSP ইজ নমিনেটেড ইনক্ৰিজিংলি এটা হিষ্টৰিকেল ইভলিউশ্যনটো যদি চাওঁ প্ৰি গ্ৰীণ ইভলিউশ্যনত এগ্ৰিকালচাৰ মষ্টলি ছাবচিষ্টেন্স বেছড আছিল কোনো ফৰ্মেল প্ৰাইচ ছাপৰ্ট নাছিল 1965ত এগ্ৰিকালচাৰ প্ৰাইচ কমিশ্যন গঠন কৰা হ'ল আৰু ফুড কৰ্পৰেশ্যন অফ ইণ্ডিয়া ইয়াক কিহৰ কাৰণে আনিলে আমাৰ গ্ৰীণ ইভলিউশ্যনৰ সময়ত ছাপৰ্ট কৰিবৰ কাৰণে 1890ত আমি দেখিলোঁ এক্সপানশ্যন কৰা হ'ল MSP কভাৰ কৰা হ'ল 23টা ক্ৰপছক 4-6 লৈকে স্বামীনাথন কমিটি নেশ্যনেল কমিশ্যন অন ফাৰ্মাৰ ৰেকমেণ্ড কৰিলে MSP কেনেকুৱা হ'ব লাগে শুড বি লিষ্ট 50% more than weighted average cost of production এতিয়া 14ত প্ৰেজেণ্ট গ্ৰেটাৰ ফ'কাছ কিহত কৰা হৈছে ইনকাম চিকিউৰিটি ৰেডাৰ দেন ফুড চিকিউৰিটি PM কিষাণৰ নিচিনা স্কিম দেখিছোঁ মিছন অন এগ্ৰিকালচাৰ মেকানিজম দেখিছোঁ এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ ৱেলফেয়াৰ ইকনমিক্স আৰু প্ৰডিউচাৰ প্ৰটেকশ্যনৰ কথা কোৱা হৈছে MSP কিহৰ ওপৰত ৰুট হৈ আছে প্ৰিন্সিপালটো হৈছে ষ্টেটে শ্বিল্ড কৰিব লাগিব ফুড প্ৰডিউচাৰসকলক যিসকল ফাৰ্মাৰ্ছ হয় চিকিউৰিটি দিব লাগিব ভলেটাইল মাৰ্কেটত আৰু ফুড চিকিউৰিটিও ইভেন এনচিয়ৰ কৰিব লাগিব ফাৰ্ম ইনকামটো ষ্টেবল কৰিব লাগিব এইটো এলাইন কৰে যি ইউটিলিটেৰিয়ান গ'ল হয় মেক্সিমাইজিং অভাৰঅল ৱেলফেয়াৰ বাই প্ৰিভেণ্টিং ডিষ্ট্ৰেছ স্কেল আৰু ৰুৰেল ইম্পভাৰিছমেণ্ট এই কথাষাৰ এলাইন হয় এতিয়া ইউটিলিটেৰিয়ান গ'লত কষ্ট প্লাছ প্ৰাইচিং লজিক ইয়াতে এজামচনটো কি হৈছে ফেয়াৰ প্ৰাইচ কিহৰ শুড বি কভাৰ
production cost হ'ব লাগে fair price production cost to cover হ'ব লাগে আৰু reasonable margin এটা থাকিব লাগে it treats farming like public utility where cost recovery with margin is a legitimate policy goal এতিয়া public utility হিচাপে ইয়াক treat কৰা হৈছে farming এতিয়া distributive justice কি কৈছে যদি MSP providing MSP above যদি cost যিমান হয় তাৰ ওপৰত যদি MSP provide কৰা হয় essentially fairness principle বুলি কৈছে redistributing resources from consumers যেনেকৈ tax payers পৰা farmers লৈ ইয়াৰ দ্বাৰা কি হয় redistribute কৰা যায় resource যিহেতু consumers সকলে তেওঁলোকে farmers যি দিব তাকেটো খাই জীয়াই থাকে when cost estimates are understated distributive intent is undefeated raising ethical question of justice denied এতিয়া মাল্টি ডাইমেনশনাল এনালাইসিছত যদি চাওঁ সোশিয়াল ক্ষেত্ৰত এমএসপি কি এফেক্ট কৰে লাইভলিহুড অফ সিকিউৰিটি স্পেশালি স্মল আৰু মাৰ্জিনাল ফাৰ্মাৰ সকলৰ প্ৰাইস শক্স টু এবজৰ্ব কৰিব পাৰে মিসমেচ বিটুইন যদি অফিচিয়েল কষ্ট আৰু একচুৱেল কষ্টৰ মাজত থাকে এগ্ৰিয়ান ষ্টেজটো বাঢ়িব পাৰে পলিটিক্যালি এটো এটা politically sensitive subject হয় ই টাচ কৰে ডাইৰেক্টলি ফাৰ্মাৰ্ছৰ ইনকাম ফুড সিকিউৰিটি আৰু ইলেক্ট্ৰল মোবিলাইজেশনত এথিক্যালি যদি চাওঁ এথিক্যাল ডিউটি হয় ট্ৰুথফুল পলিসি ডিজাইন কৰাটো এডমিনিষ্ট্ৰেচনৰ ইন্টাৰনেশ্যনেলি এমএসপি ইনফ্লুয়েন্স কৰে ট্ৰেড কম্পিটিটিভনেস টু ইম্পৰ্ট ডিপেন্ডেন্স আৰু ডমেষ্টিক সাপোৰ্ট ডিবেটস টু ইকনমিক্সত এমএসপি ষ্টেবিলাইজ কৰে ইনস্ট্ৰুমেন্ট ওয়েলফেয়াৰ ইফেক্ট ডিপেন্ড কৰে কষ্ট মেজাৰমেন্টৰ ওপৰত প্ৰকিউৰমেন্ট ৰিচ এণ্ড মাৰ্কেট ষ্ট্ৰাকচাৰৰ ওপৰত গতিকে ডাইভাৰ্সিফাই কোৱেশ্চনো এতিয়া ৰিকোয়াৰ্ড হৈ আছে NCERT linkages আৰু লগতে UPSC syllabus way forwardত pilot input price indexation এতিয়া প্ৰাইসটো কেনেকুৱা কৰিব লাগিব ইমপ্লিমেন্ট কৰিব লাগিব 2 year pilot প্ৰথমে for least 3 crops at least 3টা ক্ৰপছৰ কাৰণে 2 years of pilotত প্ৰথমে ইমপ্লিমেন্ট কৰি চাব লাগিব আৰহাৰ চানা মাষ্টাৰ্ড য'ত প্ৰি-ডিটাৰমাইন্ড কি কৈছে ফৰ্মুলা এডজাস্ট হয় a to cost component হাইব্ৰিড চেম্পলিং মডেল আনিব লাগিব ৰিটেইন আৰু এন ট্ৰিনেনিয়েল যিটো ট্ৰিনিয়েল 3 বছৰৰ কাৰণে যিটো ব্লক ৰিটেনশন বাট ওভাৰলি ফাৰ্ষ্ট ট্ৰেক এনুৱেল চেম্পল সাৰ্ভে অফ 20% ডিস্ট্ৰিক্টত ইন্টিগ্ৰেট কৰিব লাগিব CHC ডেটা আৰু DES সাৰ্ভে প্ৰকিউৰ ইনস্যুৰেন্স লিংক ক্ৰপছ য'ত নেকি একিউৰেট কষ্ট বেসড MSP ইন্ট্ৰোডিউস কৰা হয় সাইমultaneously ডিক্লেয়াৰ এ প্ৰকিউৰমেন্ট গ্যাৰান্টি 10% at least 10% মেজৰ প্ৰডিউসিং ডিস্ট্ৰিক্টছ কিহৰ দ্বাৰা নেফিডৰ দ্বাৰা ইনষ্টিটিউচনেল কেপাচিটি বিল্ড কৰিব লাগিব লিগেল সেফগাৰ্ড আৰু ডিসপিউট ৰিজল্যুশন মেকানিজম ৰাখিব লাগিব আৰু ফিস্কেল কন্টেইনমেন্ট থাকিব লাগিব আৰু লং টাৰ্ম ভিজন এটা ৰাখিব লাগিব এটা PYQ দিয়া আছে এতিয়া আহিছো আমাৰ শেষৰ আৰ্টিকেলটোলৈ শেষৰ আৰ্টিকেলটো হৈছে টাইম টু ভিজিট এন্টি ডিফেকশন ল এই আৰ্টিকেলটোত কি কৈছে ইণ্ডিয়া এতিয়া ৰিথিংক কৰিব লাগে আৰু টাইটেন কৰিব লাগে এন্টি ডিফেকশন ল এই যিটো এন্টি ডিফেকশন ফ্ৰেমৱৰ্ক হয় হেতু পুৰণা হৈ গল বুলি কৈছে কিয়নো হাইলাইট কৰা গৈছে ৰিসেন্ট যিটো কেস হয় MP ৰাঘৱ চদ্দাৰ বা আম আদমি পাৰ্টি তেওঁলোকৰ ভালেমান কেজন ডিফেক্টেড হৈছে বা তেওঁলোকে বিজেপি জয়েন কৰিছে আম আদমি পাৰ্টিৰ পৰা এতিয়া এটো প্ৰবলেম আছে বুলি কৈছে আৰু ইয়াক কি কৰিব লাগে কৈছে মডিফাই বা ৰিফৰ্ম কৰিব লাগে বুলি 18 গৰাকীয়ে মেনশন কৰিছে কি টাৰ্মছ আৰু ইয়াতে এন্টি ডিফেকশন ল মানে কি হয় ইয়াতে 10 শিডিউলৰ আন্ডাৰত আছে ইনসাৰ্ট কৰা যায় বাই দা 57 সেকেন্ড কনস্টিটিউশনাল এমেন্ডমেন্টৰ এক্টৰ দ্বাৰা 1985 ত আহিছে সো ডিসকুৱালিফাই কৰা যায় MP আৰু MLA সকলক ডিফেকশনৰ কাৰণে কোৰ্ট হেসিসটো হৈছে মই যেহেতু কৈছোৱে এন্টি ডিফেকশন যি ল হয় বৰ্তমান হেতু কি হৈছে ৰিফৰ্মৰ দৰকাৰ পৰিছে কিয়নো ইয়াত অকল পেনালাইজ কৰা গৈছে যায় বৰ্তমানৰ ইন্ডিভিজুৱেল ডিফেক্টৰছ কিন্তু এলাউ কৰা হয় যেতিয়া মাস ডিফেকশন হয় যেতিয়া ভালেমান কেজনে একেলগে গুচি যায় পাৰ্টিটো তেতিয়া এই বস্তুটো এতিয়া আন্ডাৰমাইন কৰি আছে ভোটাৰ সকলৰ মেন্ডেট আৰু নিডছ আৰ্জেন্ট ৰিফৰ্ম ভোটাৰ সকলেটো এটা পাৰ্টিক চাইও হয়তো কোনোবাই দিব পাৰে সেই ভোটাৰ সকলে যেটো ট্ৰাষ্ট কৰি দিয়ে সেই বস্তুটো ভাইলেট কৰি আছে বুলি 18 গৰাকীয়ে উল্লেখ কৰিছে ফ্লড স্প্লিট মাৰ্জাৰ এক্সেপশন এটা লটোত পাৰ্মিট কি কৰা দেখা গৈছে বাল্ক ট্ৰানজাকশন ভালেমান কেজন 2/3 অফ দা লেজিসলেচাৰ পাৰ্টি মাৰ্জ কৰিলে মানে এটো এটা ডিফেকশন হৈ না যায় উইদাউট ডিসকুৱালিফিকেশন এটা ট্ৰিট কৰে পলিটিক্স লাইক মাৰ্কেট য'ত নেকি বাল্ক বাইং এট্ৰেক্ট কৰে প্ৰিমিয়াম পানিশমেন্ট নিদিয়ে কল ফৰ ফ্ৰেছ মেন্ডেট even if breakaway entity qualifies as a separate party
all defecting members must lose their seats সেই কথাকে কৈছে seek re-election এনেকুৱা ধৰণৰ হলে আচলতে আৰু re-election কৰিব লাগে ethical vacuum এটা আছে বৰ্তমানৰ political যি morality conscience আৰু ideology replace দেখা গৈছে কিহৰ দ্বাৰা transactional politics ৰ দ্বাৰা rhetoric of inner voice is often a disguise for opportunism এতিয়া opportunity যতে দেখে তাতে politician সকল shift হয় বুলি অথৰগৰাকীয়ে মেনশন কৰিছে undermining representation যেতিয়া ক্যান্ডিডেট এজনে জিকি যায় এটা পাৰ্টি টিকেটত আৰু বেলেগ এটা পাৰ্টি টিকেটলে বেলেগ এটা পাৰ্টিলে তেওঁলোকে শিফট হয় they become representative of a voter base that never choose them for their new affiliation এটা নতুন এই হে পাৰ্টিটোৰ কাৰণে তো ভোটাৰ সকলে সিলেক্ট কৰা নাছিল হে কথাখন আন্ডাৰমাইন ৰিপ্ৰেজেন্টেশনটো আন্ডাৰমাইন কৰে এটা কাউন্টাৰ আৰ্গুমেন্টত কৈছে যে কনস্টিটিউশনে কি গ্যাৰান্টি দিয়ে ফ্ৰীডম অফ থট আৰু এছ'চিয়েশন পলিটিক্যাল মোবিলিটি can reflect genuine ideological change. However, article to argue কৰিছে যে representative democracy demand কি কৰে accountability. Historical evaluation যদি চাওঁ pre 1950 constitution originally had no provision against defector 60 পৰা 70 ভিতৰত আমি আয়াৰাম গয়াৰাম politics দেখিলো যত নেকি এজনে ভালেমান কেটা পাৰ্টি একেদিনাই চেঞ্জ কৰি থাকে গতিকে হেতু চেঞ্জ অতৰাবৰ কাৰণে opportunist policies to change কৰিবৰ কাৰণে defection law টো আনিলে 1985 52nd amendment ৰ দ্বাৰা 1992 কি হলো হলোহান কেছত আমি কি দেখিলো সুপ্ৰিম কোৰ্টে আপহোল্ড কৰিলে কনস্টিটিউশনালিটি এই এন্টি ডিফেকশন ল আৰু একসেপ্ট কৰিলে দা বাৰ অন জুডিচিয়েল ৰিভিউ তেওঁলোকে কি কৰিলে জুডিচিয়েল ৰিভিউ থাকিব স্পিকাৰৰ ডিসিশনৰ ওপৰত কাৰণ জুডিচিয়েল ৰিভিউ যিহেতু বেসিক স্ট্ৰাকচাৰ অফ ডক্ট্ৰিন হয় 2003 91st amendment দেখিলো এক্সেপশন ফৰ স্প্লিটস ওয়াজ ডিলিটেড ৰিসেন্ট কেস আমি মহাৰাষ্ট্ৰত দেখিলো শিৱসেনা স্প্লিট গোৱা আৰু কৰ্ণাটকা দেখিলো আৰু ৰাজ্যসভা ডিফেকশন বৰ্তমান আমি দেখিলো এতিয়া মাল্টি ডাইমেনশনাল এনালাইসিসত সোসাইটিত কি হ'ব ডিফেকশনে ডেস্ট্ৰয় কৰে ভোটাৰ সকলৰ ফেথ বিশ্বাসটো নাইকিয়া কৰে পলিটিক্যাল পাৰ্টিসিপেশন কম কৰি দিয়ে এলিনিয়েশন সিটিজেন হু ফিল देयर মেন্ডেট ইজ মিনিংলেস তেওঁলোকে মিনিংলেস নিচিনা লাগে ভোট দিয়াটো পলিটিক্যালি আন্ডাৰমাইন কৰে পাৰ্টি সিস্টেম আৰু এনকাৰেজ কৰে হৰ্স ট্ৰেডিং তেওঁলোকে পইচা দি কিনা বেচা কৰা এমএলএ বা এমপি সকলক এটোক এনকাৰেজ কৰা দেখা যায় লিগেল 10 শিডিউল আৰু সুপ্ৰিম কোৰ্টৰ ইন্টাৰপ্ৰিটেশন কিহতো হলহান বা নাবাম ৰেডিয়া কি ক্ৰিয়েট কৰিছিলে ইন্ট্ৰিকেট ৱেভ এতিয়া স্পিকাৰ কোজাই জুডিচিয়েল ৰুল অফেন কোৱেশ্চন কৰা দেখা যায় কাৰণ তেওঁ টিলটেড উইথ নিজৰ পাৰ্টি ফালে কাম কৰে বুলি কয় এথিক্যালি কোৰ টেনশন বিটুইন এথিক্স অফ কনসাইন্স আৰু এথিক্স অফ মেন্ডেটস ইন্টাৰনেশনালি যদি চাওঁ ইউকেট পাৰ্টি হুইপ ইজ ষ্ট্ৰং কনভেনশন ডিফাই কৰা গৈছে ইট ক্যান লিড টু এক্সপালছন বাট নট ডিসকোৱালিফিকেশন ফ্ৰম পাৰ্লিয়ামেন্ট এতিয়া জাৰ্মানীত দা বেসিক ল কি প্ৰটেক্ট কৰে মেম্বাৰ্স ফ্ৰী মেন্ডেট বাট ষ্ট্ৰং পাৰ্টি ডিসিপ্লিন এক্সিষ্ট ইনফৰ্মেলি ইকোনমিক ষ্টেবল পলিটিক্যাল এনভাইৰনমেন্টে সদায় ইকোনমিক কনফিডেন্সৰ কাৰণে ইম্পৰ্টেন্ট হয় আৰু তেতিয়াহে ইনভেষ্টমেন্ট আহে লিংকেজেস দিয়া আছে এনসিআৰটি ইউপিএসসি সিলেবাস ৱে ফৰৱাৰ্ডত কনস্টিটিউশনাল এমেন্ডমেন্ট টু ইকুৱেলাইজ অল ডিফেকশন এতিয়া এমেন্ড কৰিব লাগে কৈছে 10 শিডিউল টু ৰিমুভ কিহৰ কাৰণে মাৰ্জ এক্সেপশনটো এটো অতৰাব লাগে টাইম বাউন্ড এডজুডিকেশন থাকিব লাগে স্পিকাৰ সো এটা সময়ৰ ভিতৰতে তেওঁ এটো ডিসাইড কৰিব লাগে ৰিকল মেকানিজম ফৰ অল্টাৰনেটিভ ইন্টাৰ পাৰ্টি ডেমক্ৰেসি ট্ৰান্সপাৰেন্ট হুইপ ইস্যুএন্স পাৰ্টিজ শুড বি মেন্ডেট হ'ব লাগে বাই ল টু মেইনটেইন ইন্টাৰনেল ডেমক্ৰেটিক প্ৰসেস তেওঁলোকৰ নিজৰ ভিতৰতো ডেমক্ৰেসি থাকিব লাগে হুইপ মাষ্ট বি ইস্যুড অনলি নো কনফিডেন্স মোশনত নহলে তেওঁলোকক ফ্ৰীডম দিব লাগে এমপি এমএলএ সকলক ৰেগুলেশন অফ প্ৰি পোল এলায়েন্স আৰু ষ্ট্ৰেংথেন কৰিব লাগিব ইলেকশন কমিশনত ভোটাৰ এৱাৰনেছ আৰু সিভিল সোসাইটি প্ৰেছাৰ ইয়াতে পিওআইকিউ দি আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ